নিমিষতে সকলো শেষ। দিল্লী মিৰাট ৰাজপথত শেষ হৈ গ'ল এটা পৰিয়াল। আনৰ ভুলৰ বাবে নিমিষতে একেটা পৰিয়ালৰে ছজন লোকৰ মৃত্যু। সংকটজনক অৱস্থাত মৃত্যুৰে যুঁজিছে 8 বছৰীয়া এটি শিশুৱে। প্ৰথমে চাওক চিচি কেমেৰাত বন্দী হোৱা এটা দৃশ্য, এটা দুৰ্ঘটনাৰ দৃশ্য, গাৰ নোম শিয়ৰি উঠা এটা দৃশ্য। এখন স্কুল বাছ আৰু এখন এছ ইউ ভি বাহনৰ মুখামুখি সংঘৰ্ষৰ দৃশ্য। আৰু তাৰ পাছৰ দৃশ্য এয়া, সম্পূৰ্ণভাৱে বিধ্বস্ত হৈ পৰিছে এছ ইউ ভি বাহনখন। দিল্লী মিৰাট ৰাজপথৰ গাজিয়াবাদৰ সমীপত মঙলবাৰে পুৱা সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনা। এই ভয়ংকৰ দুৰ্ঘটনাটোৰ মূলতে স্কুল বাছখনৰ চালকৰ ভুল। এটা এক্সপ্ৰেছৱেত ভুল দিশেৰে আগবাঢ়িছিল বাছখন। দিল্লীৰ গাজীপুৰত চি এন জি লৈ প্ৰায় আধা দিল্লী ওৱান ৱে এক্সপ্ৰেছৱেটোৰ ভুল লেনত ক্ষিপ্ৰ গতিত আগবাঢ়িছিল বাছখন। আনহাতে একেটা লেনতে বিপৰীত দিশৰ পৰা অৰ্থাৎ মিৰাটৰ পৰা গুৰুগ্ৰাম অভিমুখে যাত্ৰা কৰিছিল এছ ইউ ভি বাহনখনে। দিল্লী মিৰাট এক্সপ্ৰেছৱেত ভিন্ন স্থানত স্পীড লিমিট ভিন্ন। দুৰ্ঘটনা সংঘটিত হোৱা অঞ্চলটোত স্পীড লিমিট 100 কিলোমিটাৰ প্ৰতি ঘণ্টা। এনে এটা পথত স্বাভাৱিকতে প্ৰতি ঘণ্টাত প্ৰায় 100 কিলোমিটাৰ বেগেৰে যাত্ৰা কৰিছিল ব্যক্তিগত এছ ইউ ভি বাহনখন। আৰু হঠাতে সন্মুখীন হৈছিল একেটা লেনতে বিপৰীত দিশৰ পৰা আহি থকা স্কুল বাছখনৰ। এছ ইউ ভি বাহনখনৰ চালকে সম্ভাৱ্য সংঘৰ্ষৰ পৰা ৰক্ষা কৰিবলৈ পথৰ মাজভাগলৈ নিবলৈ বিচাৰিছিল যদিও একেটা সময়তে একেটা কামকে কৰিলে স্কুল বাছখনৰ চালকেও। ফলত সংঘটিত হ'ল মুখামুখি সংঘৰ্ষ। এছ ইউ ভি বাহনখনত একেটা পৰিয়ালৰে 7 জন লোক থকাৰ বিপৰীতে স্কুল বাছখনত কোনো শিক্ষাৰ্থী নাছিল। এছ ইউ ভি বাহনখনত থকা 6 জন লোকৰ থিতাতে মৃত্যু হয়। আনহাতে চিকিৎসালয়ত সংকটজনক অৱস্থাত মৃত্যুৰে যুঁজিছে 8 বছৰীয়া এটি শিশুৱে। দুৰ্ঘটনাটোৰ পিছতে দিল্লী আৰক্ষীয়ে স্কুল বাছখনৰ চালকক গ্ৰেপ্তাৰ কৰিছে। এটা ব্যক্তিগত প্ৰতিষ্ঠানৰ ঠিকাদাৰৰ অধীনত থকা স্কুল বাছখনে নয়ডাৰ এটা কোম্পানীৰ কৰ্মচাৰীক অনা নিয়া কৰে। আৰক্ষীয়ে স্কুল বাছখন সন্দৰ্ভত অধিক তদন্ত অব্যাহত ৰাখিছে। গাজিয়াবাদৰ এই পথ দুৰ্ঘটনাটোৱে পুনৰ যেন সকীয়াই গৈছে। ৰাজপথত য'তে ত'তে আছে মৃত্যুদূত। নিজে সাৱধান হ'লেও আন কাৰোবাৰ ভুলৰ বাবেও খন্তেকতে হৈ যাব পাৰে বৃহৎ অঘটন। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।